নমস্কাৰ, মই শফিউল ইছলাম। আজি দিল্লী নিৰ্বাচন সন্দৰ্ভত আলোচনা কৰিম। আপোনালোকে গম পাইছে ইতিমধ্যে দিল্লীৰ যি নিৰ্বাচন হ'ল, সেই নিৰ্বাচনত আপে ইতিমধ্যে একক সংখ্যাগরিষ্ঠতা লাভ কৰি দিল্লীত তৃতীয়বাৰৰ কাৰণে চৰকাৰ গঠন কৰিবলৈ আগবাঢ়িছে। দিল্লী নিৰ্বাচনত আপ জিকিছে, ইয়াৰ সম্পূৰ্ণ বা বাতৰি আপোনালোকে ইতিমধ্যে বিভিন্ন বাতৰি কাকত, চেনেল আৰু অন্যান্য সংবাদ মাধ্যমৰ যোগেদি আপোনালোকে লাভ কৰিছে। কিন্তু মই যি বিষয়ে আপোনালোকৰ সন্মুখত আজি উপস্থাপন কৰিবলৈ আগবাঢ়িছোঁ, সেয়া হ'ল যে দিল্লীৰ নিচিনা এক ৰাষ্ট্ৰীয় ৰাজধানী যি নিৰ্বাচন অনুষ্ঠিত হ'ল, সেই নিৰ্বাচনত বিজেপিৰ সৰ্বশক্তি প্ৰয়োগ কৰাৰ পিছতো তেওঁলোকে জয়ী হ'ব নোৱাৰিলে আৰু তেওঁলোকৰ এই পৰাজয়ৰ আঁৰত তেওঁলোকৰ যি বিষয়সমূহ উপস্থাপন কৰিছিল, যি শ্লোগান দিছিল, যি ধৰণে তেওঁলোকে বিৰোধী, ৰাষ্ট্ৰ বিৰোধী বুলি সমালোচনা কৰিছিল, সেই আটাইখিনি কথা বাগৰি গৈ পেলাই তেওঁলোকৰ ওপৰত আহি পৰে। আমি আপোনালোকক কিছুমান বিশেষ বিষয় জনাবলৈ আগবাঢ়িছোঁ। সেই বিষয়বিলাক হ'ল যে দিল্লীৰ এই নিৰ্বাচনত আমি যদি এবাৰ চকু ফুৰাওঁ, তেতিয়াহ'লে আমি গম পাম যে 370 তিনি তালাক যে মুছলমান মহিলাসকলৰ অধিকাৰৰ কথা কৈ পেলাই বিজেপি নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। নাগৰিকত্ব সংশোধনী আইন আনি পেলাই তেওঁলোকে যিধৰণে নিৰ্বাচনত অভিযান, প্ৰচাৰ অভিযান চলালে, একেধৰণেৰে তেওঁলোকে বিভিন্ন বিনামূলীয়া আঁচনি ঘোষণা কৰিছিল আৰু একাংশ বিজেপিৰ বিধায়ক, মন্ত্ৰী আৰু নেতাই সম্প্ৰদায় বিশেষৰ বিৰুদ্ধে যি ধৰণেৰে তুচ্ছতাচিল্যকোচক মন্তব্য আৰু ঘৃণা বিয়পাই দিয়াৰ ৰাজনীতি কৰিলে, সেই ৰাজনীতিৰ মুখত এক প্ৰকাৰৰ চূণ খান্দি দিলে দিল্লীৰ এই নিৰ্বাচনে। দিল্লীৰ এই নিৰ্বাচনে এই কথাটো বিজেপিক জনাই দিলে যে 370 আৰ্টিকল আঁতৰাই দিয়া, গুচাই দিয়া, জম্মু কাশ্মীৰৰ একাংশ নেতাক বন্দী কৰি ৰখা, কাৰ দৰে এক আইন প্ৰণয়ন কৰা, 3খন দেশত নিৰ্ধাৰিত সংখ্যালঘুৰ কথা কৈ ধৰ্মীয় সংখ্যালঘু ভাৰতত আনি সংস্থাপন দিয়াৰ যি ৰাজনীতি, সেই ৰাজনীতিক দিল্লীবাসীয়ে পোনচাতে নাকচ কৰিছে আৰু তাৰ এই পৰিণাম আমি ইতিমধ্যে দিল্লীৰ এই নিৰ্বাচনত পাইছোঁ। দিল্লীৰ এই নিৰ্বাচনত প্ৰথম কথা হ'ল যে কেজৰিৱাল অৰ্থাৎ অৰবিন্দ কেজৰিৱালৰ কোনো বিকল্প নাছিল। আনকি বিজেপিয়ে নিৰ্বাচনত নামিছে যদিও তেওঁলোকে দিল্লীৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী ঘোষণা কৰা নাছিল। তাৰ বিপৰীতে আপৰ কাৰণে দিল্লীবাসীৰ সন্মুখত চেহেৰা আছিলে অৰবিন্দ কেজৰিৱাল। তাৰ বিপৰীতে নৰেন্দ্ৰ মোদী, অমিত শ্বাহ আদিৰ দৰে হাই প্ৰফাইল VIP নেতাৰ উপস্থিতি আৰু তেওঁলোকৰ বক্তব্য, তেওঁলোকৰ শ্লোগান আদি এক প্ৰকাৰ আৱৰ্জনাথলীলৈ পৰিণত হৈছে। কি কি বিষয়ে বিশেষকৈ ইয়াত কাম কৰিছে আপোনালোকে জানে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ, বিজেপিৰ প্ৰেচিডেণ্ট JP নাড্ডা, 400 ষ্টাৰ কেম্পেইনাৰ, 250 গৰাকী সাংসদ বিজেপিৰ, 10ৰো অধিক ৰাজ্যৰ মুখ্যমন্ত্ৰী, বিজেপিৰ মুখ্যমন্ত্ৰী, তেওঁলোকে সৰ্বশক্তি প্ৰয়োগ কৰিছে দিল্লী নিৰ্বাচনত জিকিবৰ কাৰণে। তেওঁলোকে 13 দিনত 30টা ৰেলী কৰিলে, 9টা ৰোড শ্ব' কৰিলে আৰু 40টা পাব্লিক মিটিং কৰিছে। তাৰ বিপৰীতে অৰবিন্দ কেজৰিৱালে যি ধৰণেৰে প্ৰচাৰ চলাইছে, তেওঁৰ প্ৰচাৰ অভিযানৰ মুখ্য বিষয় আছিল দিল্লীবাসীৰ উন্নয়ন। আৰু অৰবিন্দ কেজৰিৱালে এই কথাটো বাৰে বাৰে কৈছিলে যে দিল্লীবাসীয়ে যদি উন্নয়ন বিচাৰে, তেতিয়াহ'লে উন্নয়নৰ কাৰণে ভোট দিব লাগে।
তার বিপরীতে বিজেপিয়ে অরবিন্দ কেজরিওয়ালক বিভিন্ন ধরনের ব্যক্তিগত আক্রমণ করা পরিলক্ষিত হয়েছে। বিজেপির যে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ায় নির্বাচনের পূর্বে এই কথাটো কৈছিল যে দিল্লীবাসী বুটাম এনেদরে টিপিব লাগে, এনেদরে হেঁচিব লাগে যে ইয়ার কারেন্ট গৈ পেলাই শাহিনবাগত লাগে। আপনাদের জানে যে বিগত 50 দিনেরও অধিক শাহিনবাগত এই কা নাগরিকত্ব সংশোধনী বিধেয়ক, নাগরিকত্ব সংশোধনী আইন 2019 বিরুদ্ধে তাত মহিলাসকলে প্রতিবাদ করে আছে। দিল্লি জামিয়া মিলিয়া ইসলামিয়া ইউনিভার্সিটির সোমায় পুলিশে বর্বর আক্রমণ করলে, জওয়াহরলাল নেহরু বিশ্ববিদ্যালয়ত কেনে ধরনের পরিস্থিতি সৃষ্টি করলে আপনাদের সকলে জানে। এই গোটেইখিনি সামগ্রিকভাবে লই অরবিন্দ কেজরিওয়াল ডাঙরিয়ায় যি ধরনের রাজনীতি করলে সেই রাজনীতি পরিবর্তনের রাজনীতি, সেই রাজনীতি উন্নয়নের রাজনীতি। যত যি শাহিনবাগর কথা অমিত শাহে তেওঁৰ বক্তব্য উল্লেখ করেছিল, সেই শাহিনবাগত আপে এক ব্যাপক ভোটর ব্যবধান নির্বাচন জয়ী হয়েছে আমানতুল্লাহ। আমানতুল্লাহ প্রায় 1.5 লাখ ভোট তাত পাইছে আর জিকিছে। আর সকলোরে একটাই উদ্দেশ্য আছে যে আপর রাজনীতি হল উন্নয়ন রাজনীতি। কাকো গালি দিয়া নাছিল, কাকো তুচ্ছাচিল্য করা নাছিল, কিন্তু বিজেপিয়ে যে ধরনের আপর বা রাহুল গান্ধীর বিরুদ্ধে প্রচার অভিযান চলাইছিল, ঠিক সেই ধরনের অরবিন্দ কেজরিওয়ালে দিল্লির সেই মনোজ তিওয়ারির বিরুদ্ধে যে ধরনের প্রচার অভিযান চলাইছিল, সেই প্রচার অভিযানে আপক সফলতা আনি দিল। দিল্লীবাসীয়ে এই কথাটো বিজেপির কেন্দ্রীয় সরকারক এই কথাটো বুঝাই দিলে যে ঘৃণার রাজনীতি দিল্লিত কাম নকরে, দিল্লিত কেবল আর কেবল উন্নয়ন রাজনীতিহে কাম করিব। দিল্লিত বিজেপি সরকারে আয়ুষ্মান যোজনার কথা কৈছিল, যার জড়িয়ে চিকিৎসা করা লোকসকলে পয়সা পাব, বিনামূল্যে চিকিৎসা করার সুযোগ পাব। কিন্তু অরবিন্দ কেজরিওয়ালে মহল্লা ক্লিনিকের জড়িয়ে সেই কাম ইতিমধ্যে করেছিল, অর্থাৎ বিজেপির আয়ুষ্মান যোজনাক দিল্লীবাসীয়ে রিজেক্ট করে দিলে, নাকচ করে দিলে, আর অরবিন্দ কেজরিওয়ালের মহল্লা ক্লিনিকক একসেপ্ট করে ললে আর জয়ী হল অরবিন্দ কেজরিওয়াল। দিল্লির জনতায় আকো এবার অরবিন্দ কেজরিওয়ালক শাসনের গাদি, শাসনের চাবিকাঠি গতাই দিলে। ই সচাকৈ দিল্লীবাসীর কারণে আনন্দের কথা। বিরোধী রাষ্ট্রবিরোধীক সজাই বিজেপির যে রাজনীতি হয়েছিল, সেই রাজনীতি বিজেপির বিরুদ্ধে গল, সেই রাজনীতির বতা বিজেপির বিরুদ্ধে গল, আর সেয়া অরবিন্দ কেজরিওয়ালক সহায় করলে। 9 মাহত বিজেপি তৃতীয়বারের কারণে পরাজিত হল, 3খন রাজ্য বিজেপির এই ধরনের পরাজয় বরণে। পরবর্তী সময় দিল্লির কেন্দ্রীয় সরকারের শাসনের গাদিলৈ কি ধরনের পরিবর্তন আহে সেয়া লক্ষণীয় বিষয় হয়ে পড়ব। দিল্লির নির্বাচন আপর নেতা কেন্দ্রী অরবিন্দ কেজরিওয়াল ডাঙরিয়া জয়ী হওয়ার পিছত বিভিন্ন রাজনৈতিক দল সমূহে শুভেচ্ছা জানা পরিলক্ষিত হয়েছে। তার মাজতে প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় অরবিন্দ কেজরিওয়ালক সম্বর্ধনা শুভেচ্ছা জানাইছে, শুভেচ্ছা জানাই টুইট করেছিল। সেই টুইটর রিপ্লাই দিছিল অরবিন্দ কেজরিওয়ালে এই ধরনের যে ধন্যবাদ মহাশয়, আপনার আগন্তুক আমি দিল্লি এক বিশ্বস্তরের মহানগর বনাবর কারণে একেলগে মিলি কাম করার কারণে আমি আগ্রহী। একধরনের যখন বিজেপি নেতায় 48খন আসন দখল করব বা পরবর্তী সরকার বনাব বলে ধমালি মারি আছিল, এটা সুর নরম হোক, এটা নরম করে কথা কবলে আরম্ভ করেছে, বা
ভাষণ, তেওঁলোকৰ মন্তব্য এতিয়া সম্পূৰ্ণ বিপৰীত ধৰণেৰে আগবাঢ়িছে। দিল্লীৰ এই নিৰ্বাচনে সঁচাকৈয়ে সমগ্ৰ দেশত এক পৰিৱৰ্তনৰ প্ৰভাৱ পেলাব বুলি মই আশা কৰোঁ। আৰু দিল্লীৰ এই নিৰ্বাচনত দিল্লীবাসীয়ে যে উন্নয়নক বিচাৰে, উন্নয়ন বিচাৰে, আৰু যিয়ে কাম কৰে, কামৰ ৰাজনীতি যে বিচাৰে, সেই কথাটো পুনৰবাৰ প্ৰমাণিত হ'ল। ইয়াৰ বিপৰীতে বিজেপি চৰকাৰে 370 তিনিতালা, জম্মু কাশ্মীৰ, ৰাষ্ট্ৰবাদ, এনেকুৱা ধৰণৰ বিৰোধী দলসমূহক ৰাষ্ট্ৰবিৰোধী এই ধৰণৰ মন্তব্যৰে ৰাজনীতি কৰিব বিচাৰিছিল, কিন্তু দিল্লীবাসীয়ে তাক সম্পূৰ্ণভাৱে নাকচ কৰি দিলে। তাৰ বিপৰীতে ৰাষ্ট্ৰীয় দল যি কংগ্ৰেছ, সেই কংগ্ৰেছৰ অৱস্থা ইতিমধ্যে আমি সকলোৱে গম পাইছোঁ যে শূন্য 2015 চনৰ নিৰ্বাচনতো শূন্য আসন গ্ৰহণ কৰিছিল, শূন্যতা আসন পাইছিল। এইবাৰ 2020ৰ নিৰ্বাচনতো একেই শূন্যলৈ পৰ্যবেক্ষিত হৈছে কংগ্ৰেছৰ অৱস্থা। পৰৱৰ্তী সময়ত এই দলসমূহে কেনেদৰে ৰাজনীতি কৰে সেয়া লক্ষণীয় হ'ব। তাৰ বিপৰীতে অৰবিন্দ কেজৰিৱালে যি প্ৰতিশ্ৰুতি দিছে ৰাইজক আৰু যি গেৰাণ্টি কাৰ্ড দিছে, সেই গেৰাণ্টি কাৰ্ড কেনেদৰে লাভ কৰে, কেনেদৰে প্ৰতিশ্ৰুতি ৰক্ষা কৰে, কেনেদৰে প্ৰতিজ্ঞা পালন কৰে, সেয়া হ'ব লক্ষণীয়। আমি অৰবিন্দ কেজৰিৱালৰ নেতৃত্বত সুশাসন আৰু কামৰ ৰাজনীতিৰ আশা কৰিছোঁ, আশা ৰাখোঁ তেওঁৰ এই ৰাজনীতি পৰৱৰ্তী সময়ত সমগ্ৰ দেশত এক সুন্দৰ আৰু ব্যাপক প্ৰভাৱ পেলাব। ধন্যবাদ।